Hello everyone, Job Education Channel আপোনাক স্বাগতম জানাইছো ইতিমধ্যে গেট 3 আৰু গেট 4 ৰ বহুত ওপৰ আবেদন হৈ আছে ইতিয়ালৈকে কেবাটাও বিভাগৰে আৰু তাৰ বাবে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু কিছমান হৈছে অনলাইন আবেদন আৰু কিছমান হৈছে অফলাইন আবেদন আৰু ভিডিওটো সম্পূৰ্ণকে চাব কি কি বিভাগত 8 পাস 10 পাস 12 পাস সকলো এপ্লাই কৰিব পাৰিব আৰু এই পোষ্ট গেটৰ কাৰণে গেট 3 গেট 4 পড় হয় আৰু এক্সাম টাইমটো খুব হুংকালে নিৰ্দিষ্ট কৰিব আৰু ইয়াত ইতিমধ্যে উল্লেখ কৰি দিছে কিছমান জবত কিমান তাৰিখে আপোনালোকৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব আৰু কেতিয়া এডমিট কাৰ্ড দিব সকলোখিনি বিৱৰণ দিয়া আছে কিটা বিভাগত পলকিন তেতিয়া আপোনালোকৰ মাজত সকলোখিনি আলোচনা কৰো আৰু লগতে যেটো আবেদন ডেট হয় আবেদন ডেটটো খুব হেখৰ উছৰ পাছি আৰু হেখ হ'ব এটা হৈ কাৰণে আপোনালোকে হুংকালে আবেদন কৰিব আৰু যিখিনি অফলাইন আছে সকলোখিনি আপোনালোকক দেখুৱাই দিম আপোনালোকে চাই লব পাৰিব আৰু এই জুলাই আৰু আগষ্ট মাহৰ যিখিনি আপোনালোকৰ 8 পাস 10 পাসৰ জব আছে সকলোখিনি আপোনালোকৰ মাজত দেখুৱাই দিছো প্ৰথমতে আছিলে স্পোর্ট অথৰিটি অফ ইণ্ডিয়া ৰিকুৱায়াৰমেণ্ট ইয়াৰ বাবে 10 পাস হ'ব লাগিব আৰু লগতে লাষ্ট ডেটটো হৈছে 6 আগষ্ট লাষ্ট ডেট হয় আৰু ইয়াৰ বিষয়ে আমাৰ ভিডিঅ' দিয়া আছে আপোনালোকে চাব পাৰিব আৰু লিংকটো প্ৰভাইড কৰি দিম আপোনালোকৰ ডিছক্ৰিপশ্যনত সকলোখিনি ডিটেইলছ গম পাই যাব আৰু লগতে ইণ্ডিয়ান নেভি এইটো কথা আপোনালোকে জানে ইণ্ডিয়ান নেভি ৰিকুৱায়াৰমেণ্ট হৈ আছে বুলি 10 পাছৰ পৰা আৰু লাষ্ট ডেটটো হৈছে 30 জুলাই অৰ্থাৎ 200 অগ্নিবীৰ ওপৰত ইয়াত উল্লেখ কৰি দিছে আৰু ইণ্ডিয়ান আৰ্মি ৰিকুৱায়াৰমেণ্ট ইয়াৰ বাবে 8 পাছ 10 পাছ 12 পাছ আৰু লগতে 3 আগষ্টত লাষ্ট ডেট আছে আপোনালোকে এপ্লাই কৰিব আৰু লগতে গেট 3 গেট 4 কেইটামান পদ আছে ডি চি অফিচ মৰিগাঁও ৰিকুৱায়াৰমেণ্ট ইয়াৰ বাবে 10 পাছ হ'ব লাগিব অৰ্থাৎ গাঁও প্ৰধান 67টা পোষ্ট আছে আৰু আমাৰ ভিডিঅ' দিয়া আছে আপোনালোকে চাব পাৰিব চেনেলটোৰ মাজত গৈ পিনে আৰু লগতে ইয়াৰ বাবে আপোনালোকৰ 8 আগষ্টত লাষ্ট ডেট আছে আৰু দুলিয়াজান কলেজ ৰিকুৱায়াৰমেণ্ট আহি আছে লগতে আপোনালোকে 10 পাছ অথবা গ্ৰেজুৱেশ্যনসকলে এপ্লাই কৰিব পাৰিব জুনিয়ৰ এছিষ্টেণ্ট আৰু পিয়নৰ কাৰণে মুকলি হৈ আছে পদ আৰু লগতে 23 জুলাইত আপোনালোকৰ লাষ্ট ডেট আছে এপ্লাইটো কৰি থ'ব আৰু লগতে মাজুলী ডিষ্ট্ৰিক্ট কোৰ্টৰ কাৰণে মাজুলী ডিষ্ট্ৰিক্ট কোৰ্ট ৰিকুৱাৰমেণ্টৰ কাৰণে পিয়ন ড্ৰাইভাৰ পোষ্ট মুকলি হৈছে আৰু ইয়াৰ বাবে 8 পাছ 10 পাছ বিচাৰিছে লগতে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 6 আগষ্টত আৰু লগতে পি জি চি আই ৰিকুৱাৰমেণ্ট এটা ওলাইছে তাত 10 পাছ আই টি আই ডিপ্ল'মা আৰু বি এছ চি ডিগ্ৰী বি এ অৰ্থাৎ যদি আপোনালোকৰ 10 পাছ আছে লগতে আই টি আই আছে আৰু ডিপ্ল'মা আৰু বি এছ চি ডিগ্ৰী বি ই অথবা বি টেক আছে তেতিয়া আপোনালোকে নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব আৰু গ্ৰেজুৱেশ্যন এম বি এ পোষ্টৰ কাৰণে সকলোখিনি ইয়াত উল্লেখ কৰি দিছে আপোনালোকে এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ আই টি আই সকলোবিলাক উল্লেখ কৰি দিছে আপোনালোকে চাব পাৰিব আৰু 31 জুলাই লাষ্ট ডেট হয় আৰু লগতে যিটো চি পি পি আই পি আৰ ৰিকুৱাৰমেণ্ট হয় 10 পাছৰ কাৰণে লগতে আই টি আই পঢ়াসকলে আবেদন কৰিব পাৰিব লেবৰেটৰী টেকনিচিয়ান হয় আৰু 27 জুলাই লাষ্ট ডেট হয় আৰু আই টি বি পি ৰিকুৱাৰমেণ্ট আমাৰ ভিডিঅ' দিয়া আছে আপোনালোকে সকলোখিনি চাব পাৰিব এই গোটেইকেইটা পোষ্টৰ সবিশেষ এটা এটাকৈ দিয়া আছে আৰু আই টি বি পি ৰিকুৱাৰমেণ্টৰ কাৰণে 10 পাছ আৰু লগতে ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু 14 আগষ্টত লাষ্ট ডেট হয় সোনকাল কৰিব যিসকলৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে আৰু এটা আছে লগতে চি ডি পি অ' নলবাৰী ৰিকুৱাৰমেণ্ট ইয়াৰ বাবে অংগনবাদী হেল্পাৰ আৰু অংগনবাদী ৱৰ্কাৰ আমাৰ চেনেলটোত ভিডিঅ' দিয়া আছে আৰু লগতে 10 পাছ 12 পাছৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে যদি আপোনালোকৰ আছে 10 পাছ 12 পাছ নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব ফিমেল কেণ্ডিডেটসকলে আৰু 13 জুলাই হৈছে লাষ্ট ডেট হয় আৰু আপোনালোকে এনেধৰণৰ সকলোখিনি আপডেট পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি থ'ব আৰু আমাৰ হোৱাটছএপ গ্ৰুপটো জইন হৈ ল'ব সকলোখিনি আপডেট আপোনালোকে পাই থাকিব যিবিলাক আপকামিং ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনৰ আছে সকলোবিলাক আপোনালোকে পাই থাকিব আৰু সকলোখিনি ডিটেইলছত আপোনালোকক আগবঢ়াই থাকিম যিখিনি মেডিকেলৰ জব আছে নিশ্চিতৰূপে কিছুমানে এক্সাম দি থৈ দিছে ৰিজাল্টৰ কাৰণে আশা কৰি আছে সেইখিনি আপোনালোকে সোনকালে পাব কাৰণ এক্সামবিলাক ইতিমধ্যে হ'ব আৰু যিসকলে এক্সাম দিলে তেওঁলোকৰ ৰিজাল্টটো সোনকালে আহিব তো আপোনালোকে পঢ়ি থাকক ভাল ধৰণে ইমানতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ আৰু যিখিনি আহিব লগা আছে সেইখিনি সকলোখিনি আপডেট পাই থাকিব।